নগাঁওৰ এগৰাকী যুৱতীৰ কঠোৰ জীৱন সংগ্ৰাম। ছোৱালীজনীয়ে ছোৱালীজনীয়ে তাই তন্তংখন চলাই গৈ যেনে তেনে ঘৰখন পোহপাল দি আছে। যুৱতীগৰাকী এতিয়া হৈ পৰিছে সহস্ৰজনৰ প্ৰেৰণা। এওঁ গংগোত্ৰী হাজৰিকা, নগাঁৱৰ ননৈ পুতনিৰ গংগোত্ৰী, উৰিয়াগাঁও বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰী। এইগৰাকী যুৱতীৰ কৰ্মই এতিয়া সহস্ৰজনক দিছে প্ৰেৰণা। ৰঞ্জন হাজৰিকা আৰু লিপিকা হাজৰিকাৰ একমাত্ৰ কন্যা গংগোত্ৰী হাজৰিকা পিতৃ ৰোগীয়া। চাৰিজনীয়া পৰিয়ালটো চলিব নোৱাৰা হৈছে। ঘৰটো হাতীয়ে ভাঙি থৈ গ'ল। অৱশেষত ঘৰত থকা ই ৰিক্সাখন লৈ গংগোত্ৰী ওলাই গ'ল পথলৈ। প্ৰায় দুমাহ ধৰি ই ৰিক্সা চলাই গংগোত্ৰীয়ে পৰিচালনা কৰিছে নিজৰ ঘৰখন। তাৰ মাজতে গংগোত্ৰীয়ে আগবঢ়াই নিছে নিজৰ পঢ়া শুনা। ঘৰো পোৱা নাই চৰকাৰৰ ফালৰ পৰা। অনুৰোধ কৰিছোঁ আমাৰ ঘৰৰ ফালে যাতে চাই আছো। আনহাতে গংগোত্ৰীয়ে এতিয়া নিজৰ সপোন নেওচি আগবঢ়াই নিছে নিজৰ জীৱন সংগ্ৰাম। চৰকাৰক আহ্বান জনাইছে হাতীয়ে ভাঙি থৈ যোৱা ঘৰখন মেৰামতি কৰি সহায় কৰিবলৈ। এনেদৰে গংগোত্ৰী হৈ পৰিছে এতিয়া সহস্ৰজনৰ প্ৰেৰণা। নগাঁৱৰ পৰা নীলোৎপল বৰা, News18 অসম নৰ্থ ইষ্ট। নগাঁৱৰ এগৰাকী যুৱতীৰ কঠোৰ জীৱন সংগ্ৰাম। ছোৱালীজনীয়ে ছোৱালীজনীয়ে তাই তন্তংখন চলাই গৈ যেনে তেনে ঘৰখন পোহপাল দি আছে। যুৱতীগৰাকী এতিয়া হৈ পৰিছে সহস্ৰজনৰ প্ৰেৰণা। এওঁ গংগোত্ৰী হাজৰিকা, নগাঁৱৰ ননৈ পুতনিৰ গংগোত্ৰী, উৰিয়াগাঁও বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰী। এইগৰাকী যুৱতীৰ কৰ্মই এতিয়া সহস্ৰজনক দিছে প্ৰেৰণা। ৰঞ্জন হাজৰিকা আৰু লিপিকা হাজৰিকাৰ একমাত্ৰ কন্যা গংগোত্ৰী হাজৰিকা পিতৃ ৰোগীয়া। চাৰিজনীয়া পৰিয়ালটো চলিব নোৱাৰা হৈছে। ঘৰটো হাতীয়ে ভাঙি থৈ গ'ল। অৱশেষত ঘৰত থকা ই ৰিক্সাখন লৈ গংগোত্ৰী ওলাই গ'ল পথলৈ। প্ৰায় দুমাহ ধৰি ই ৰিক্সা চলাই গংগোত্ৰীয়ে পৰিচালনা কৰিছে নিজৰ ঘৰখন। তাৰ মাজতে গংগোত্ৰীয়ে আগবঢ়াই নিছে নিজৰ পঢ়া শুনা। ঘৰো পোৱা নাই চৰকাৰৰ ফালৰ পৰা। অনুৰোধ কৰিছোঁ আমাৰ ঘৰৰ ফালে যাতে চাই আছো। আনহাতে গংগোত্ৰীয়ে এতিয়া নিজৰ সপোন নেওচি আগবঢ়াই নিছে নিজৰ জীৱন সংগ্ৰাম। চৰকাৰক আহ্বান জনাইছে হাতীয়ে ভাঙি থৈ যোৱা ঘৰখন মেৰামতি কৰি সহায় কৰিবলৈ। এনেদৰে গংগোত্ৰী হৈ পৰিছে এতিয়া সহস্ৰজনৰ প্ৰেৰণা। নগাঁৱৰ পৰা নীলোৎপল বৰা, News18 অসম নৰ্থ ইষ্ট।